Hi guys, welcome back to our channel Edudarrangi. Aji moi loi aisu apnalokor karone itimoddhe hoi jao Assam Tet 2021 or UP level or kisman question aro hei question bilakor khuddha answer dibole chesta korim gudike apnaloke video ti skip nokara koi sabo. Amar prothom question to hol hikonot bhul ar processta poddhati tu card er khuddha answer to hol thondai kor. Amar dui number question hol nagamis hoise eta মিশ্র ভাষা তার পিছৰ কোৱেশ্চনটো হল অসমীয়া ভাষাৰ প্ৰথম বিদ্যাতনী গৱৰণা কৰিছিল ইয়াৰ শুদ্ধ আনসারটো হল বানিকান্ত কাকতি 4 নম্বৰ কোৱেশ্চনটো হল বাক্যৰ পূৰ্ণতা বুজাবলৈ কোনটো জ্যোতিষিন ব্যৱহাৰ কৰা হয় ইয়াৰ শুদ্ধ আনসারটো হল দাৰি 5 নম্বৰ কোৱেশ্চন হল অসমীয়া ভাষাটো হল ইয়াৰ শুদ্ধ আনসারটো হল নব্য ভাৰতীয় আৰ্য ভাষা অসমীয়া ভাষা উৎপত্তি হোৱা প্ৰাকৃতটো হৈছে মাগধী প্ৰকৃতি তার পিছৰ কোৱেশ্চনটো হল মৃত্যুঞ্জয় কাৰ রচনা মৃত্যুঞ্জয় বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ রচনা তার পিছৰ কোৱেশ্চনটো হল জয়মতী ভুলছবি কোন চনত নিৰ্মাণ হৈছিল ইয়াৰ শুদ্ধ আনসারটো হল 1935 চনত হৈছিল তার পিছত সূৰ্যৰ নিকটতম গ্ৰহ কোনটো সূৰ্যৰ নিকটতম গ্ৰহটো হল বুধ তার পিছৰ কোৱেশ্চনটো হল উচ্চতম ন্যায়ালয়ৰ বয়সৰ সীমা কিমান উচ্চতম ন্যায়ালয়ৰ বয়সৰ সীমা 65 ইয়ার্স তার বিষয়ে কোৱেশ্চনটো হল ভাৰতবৰ্ষৰ দারিদ্ৰতাৰ সীমা ৰেখা কোনে নিৰ্ধাৰণ কৰে ইয়াৰ শুদ্ধ আনসারটো হল NSSOA তার বিষয়ে কোৱেশ্চনটো হল চৰকাৰক বিভাজন কৰাৰ প্ৰথম ব্যক্তিগৰাকী কোন ইয়াৰ শুদ্ধ আনসারটো হল প্লেটো 1950 চনৰ ভূমিকম্পৰ কেন্দ্ৰ আছিল ইয়াৰ শুদ্ধ আনসারটো হল শোণিতপুৰ আৰু অৰুণাচল তার বিষয়ে কোৱেশ্চনটো হল অর্থনৈতিক সম্পদ মানে কি ইয়াৰ শুদ্ধ আনসারটো হল জি বস্তুৰ চাহিদা পূৰণ কৰিব পৰা ক্ষমতা আছে তাকে অর্থনৈতিক সম্পদ বুলি কোৱা হয় তাৰ পিছৰ কোৱেশ্চনটো হল পৃথিৱীত বিশুদ্ধ পানীৰ পৰিমাণ কিমান ইয়াৰ শুদ্ধ আনসারটো হল 3% তাৰ পিছৰ কোৱেশ্চনটো হল চৰকাৰী আৰু কাৰ লগত জড়িত ইয়াৰ শুদ্ধ আনসারটো হ'ব কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ লগত তলৰ কোনখন ৰাজ্যৰ নিবনুৱা সংখ্যা সৰ্বাধিক ইয়াৰ শুদ্ধ আনসারটো হ'ব বিহাৰ তাৰ পিছৰ কোৱেশ্চনটো হল ভাৰতৰ কেন্দ্ৰীয় বেংক কোনটো আমি জানো ভাৰতৰ কেন্দ্ৰীয় বেংক হল RBI অৰ্থাৎ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া তাৰ পিছৰ কোৱেশ্চনটো হল লোকসভাৰ সৰ্বমুঠ সদস্য সংখ্যা ইয়াৰ শুদ্ধ আনসারটো হল 545 জন অৰ্থাৎ 545 জন অসমত পঞ্চায়ত ৰাজ কেতিয়া আৰম্ভ কৰা হৈছিল ইয়াৰ শুদ্ধ আনসারটো হল 1994 চনৰ পৰা তাৰ পিছৰ কোৱেশ্চনটো হল অসমত পঞ্চায়ত ৰাজ ব্যৱস্থা কেইতৰপীয়া ইয়াৰ শুদ্ধ আনসারটো হল 3তৰপীয়া তাৰ পিছৰ কোৱেশ্চনটো হল কামৰূপৰ প্ৰথম ঐতিহাসিক ৰজা কোন ইয়াৰ শুদ্ধ আনসারটো হল মহেৰাংগ দানৱ তাৰ পিছৰ কোৱেশ্চনটো হল প্ৰাচীন কামৰূপৰ ৰজাসকলৰ ৰাজকীয় পহুৱা আছিল ইয়াৰ শুদ্ধ আনসারটো হল হাতী তাৰ পিছৰ কোৱেশ্চনটো হল কোচসকলৰ মুদ্ৰাৰ আকাৰ কেনেকুৱা আছিল ইয়াৰ শুদ্ধ আনসারটো হল ঘূৰণীয়া তাৰ পিছৰ কোৱেশ্চনটো হল চিপকো আন্দোলন ক'ত হৈছিল ইয়াৰ শুদ্ধ আনসারটো হল উত্তৰাখণ্ডত তাৰ পিছৰ কোৱেশ্চনটো হল 1905 চনত অসম এছ'চিয়েচনৰ অধিৱেশন ক'ত হৈছিল ইয়াৰ শুদ্ধ আনসারটো হল ডিব্ৰুগড় তাৰ পিছৰ কোৱেশ্চনটো হল ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম মহিলা সভাপতি কোন আছিল ইয়াৰ শুদ্ধ আনসারটো হল এনি বেচান্ত তাৰ পিছৰ কোৱেশ্চনটো হল 42 নং সংশোধনী মতে কোনটো শব্দৰ সংবিধানত অন্তৰ্ভুক্ত কৰা হৈছে ইয়াৰ শুদ্ধ আনসারটো হল সমাজবাদী কৰ্কটক্ৰান্তি ৰেখাই কোনটো দেশক সমানে দুভাগ কৰিছে ইয়াৰ শুদ্ধ আনসারটো হল আফ্ৰিকা তাৰ পিছৰ কোৱেশ্চনটো হল ভাৰতৰ প্ৰথম নিৰ্বাচিত আয়ুক্ত কোন আছিল ইয়াৰ শুদ্ধ আনসারটো হল সুকুমাৰ সেন তাৰ পিছৰ কোৱেশ্চনটো হল কোনজন ব্যক্তি খচৰা সমিতিৰ সদস্য নহয় ইয়াৰ শুদ্ধ আনসারটো হল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ তাৰ পিছৰ কোৱেশ্চনটো হল যুক্তৰাষ্ট্ৰৰ গৃহভূমি কোনটো ৰাষ্ট্ৰক কোৱা হয় ইয়াৰ শুদ্ধ আনসারটো হল আমেৰিকা যুক্তৰাষ্ট্ৰ ভাৰতৰ অৰ্থনৈতিক কোৱা হয় ইয়াৰ শুদ্ধ আনসারটো হল মিশ্ৰ অৰ্থনীতি তাৰ পিছৰ কোৱেশ্চনটো হল হিন্দু সভ্যতাৰ মানুহে কোনবিধ ধাতুৰ ব্যৱহাৰ কৰা নাছিল ইয়াৰ শুদ্ধ আনসারটো হল লো তাৰ পিছৰ কোৱেশ্চনটো হল আৰ্যসকলৰ জীৱিকা কি আছিল ইয়াৰ শুদ্ধ আনসারটো হল পশুপালন তাৰ পিছৰ কোৱেশ্চনটো হল উমানন্দ মন্দিৰ কোনে সজাইছিল ইয়াৰ শুদ্ধ আনসারটো হল গদাধৰ সিংহই গতিকে ফ্ৰেণ্ডছ আজি এইখিনিয়ে আৰু বাকী যিখিনি কোৱেশ্চন আছে সেইখিনি মই সংগ্ৰহ কৰি আপোনালোকক শুদ্ধ আনসার দিবলৈ চেষ্টা কৰিম গতিকে থেংকছ ফৰ ৱাচিং